মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভেজ পোলাওৰ এটা ৰেচিপি লৈ আহিছোঁ। যিহেতু এতিয়া ঠাণ্ডা দিন, ইমান ধৰণৰ চব্জি ওলাইছে। মই এতিয়া ফুলকবি, বিন, মটৰ, বিলাহী আৰু আলু লৈ লৈছোঁ। আৰু ইয়াত মই বাসমতী ৰাইচ লৈছোঁ। আৰু আমি চব ৰেডি কৰাৰ আগতে প্ৰথমতে চাউলখিনি তিয়াই থ'ব লাগিব, কাৰণ বাসমতী ৰাইচৰ চাইজটো অলপ ডাঙৰ থাকে। তিয়াই দিছোঁ আৰু ফুলকবিখিনি কাটি মই এই ধৰণে উতলা গৰম পানীত দি দিছোঁ, কাৰণ যিহেতু কিমান মেডিচিন স্প্ৰে কৰে, সেইকাৰণে নিমখ আৰু উতলা গৰম পানী দি এইখিনি মই অলপ দেৰি তিয়াই থ'ম। তেতিয়ালৈকে মই বাকীখিনি চব্জিখিনি কাটি ল'ম। আৰু আপোনালোকৰ যেনেকুৱা ভাল পায় সেই চব্জি দিব পাৰে। মই চব ফুলকবি ধুই লৈছোঁ, বিন, আলু, মটৰ, বিলাহী, পিঁয়াজ, কেঁচা জলকীয়া আৰু আদা নহৰু কিন্তু পেষ্ট মই ব্যৱহাৰ নকৰোঁ, মই খুন্দি লওঁ, অলপ থেতালি লওঁ মানে। এতিয়া মই মিঠাতেল এটা পেনত দিছোঁ আৰু মই অলপ জালুক কেইটামান দি দিছোঁ। আৰু এইটো শ্বাহী জিৰা হয়, নৰ্মেল জিৰা নহয়, শ্বাহী জিৰা হয়। শ্বাহী জিৰা কেইটামান দিছোঁ। এইটো দিলে পোলাওৰ ফ্লেভাৰটো খুব ভাল হয়। আৰু ইয়াত মই অলপ পিঁয়াজ দিছোঁ। আৰু এটা কথা, এইটো ভেজ পোলাও হয় আৰু একেবাৰে নৰ্মেল হয়, কম পিঁয়াজতে বহুত টেষ্টি হয় পোলাওটো খাবলৈ। আৰু আপোনালোকে যদি ভাবে আৰু কেপচিকাম, গাজৰ সেইবোৰো দিব পাৰে। মোৰ ওচৰত যিখিনি আছিলে মই সেইখিনিয়ে দিছোঁ চব্জি বাৰু। আৰু আলুখিনি অলপ সৰু চাইজ আছিলে, সেইকাৰণে আৰু মই নাকাটিলোঁ। এইখিনি মই এই ধৰণে দি দিছোঁ। আলুখিনি অলপ ফ্ৰাই হোৱাৰ পিছত আকৌ ফুলকবি এটা এটাকৈ গোটেইখিনি চব্জি মই দি যাম। এই ধৰণে চব চব্জি মই দি যাম। ভেজ ৰেচিপি মই বহুত ধৰণে ঘৰত বনাওঁ, আজি এটা দিছোঁ। আৰু মটৰ চটৰ এইখিনি গোটেইখিনি মই দি দিছোঁ। আৰু আজি যিটো দিছোঁ একেবাৰে সহজ পদ্ধতিত সোনকালে হোৱাকৈ। আৰু মই এইটো অলপ বেছি পৰিমাণে বনাইছোঁ, সেইকাৰণে মই চচপেনত বনাইছোঁ। আৰু কম পৰিমাণ হ'লে কুকাৰত, কিন্তু মই ভাবোঁ কুকাৰত ইমান টেষ্ট নালাগে ভেজ পোলাওটো, মানে চচপেনতহে বেছি টেষ্ট হয়। আৰু আদা নহৰুৰ এই থেতেলিয়াই মই আদা নহৰু দিছোঁ আৰু মই নিমখ দি দিছোঁ। আৰু এতিয়া এইখিনি অলপ ভালকৈ ভাজিবলৈ দিম। এতিয়া মই অলপ মছলা দিম, হালধি গুড়া, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, মই এইখিনিয়ে বেছিক মছলাখিনিয়ে দিম। আৰু তেনেকৈ একো নিদিওঁ। আৰু ইয়াত মই জলকীয়া পেষ্ট কৰি থোৱা আছিলে সেইখিনি দিছোঁ। আৰু যদি পাৰে মানে যদি কালাৰ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কাশ্মীৰী চিলি পাউডাৰখিনি অলপ ব্যৱহাৰ কৰিব, পোলাওৰ কালাৰটো আৰু ধুনীয়া হ'ব। এই ধৰণে মই অলপ দেৰি ভাজি ল'ম। এই ধৰণে অলপ দেৰি ভজাৰ পিছত তাৰপিছত মই ঢাকি পেলাই থৈ দিম। আৰু এইখিনি মোৰ 50% মানে কুক হ'লেও হৈ যাব। পূৰা সিজিব নালাগে, কাৰণ যিহেতু আমাৰ চাউলখিনিত পানী দিম, সিজিব, সেইকাৰণে এইখিনি পূৰা সিজিব নালাগে, অলপ সিজিলেই হ'ব। মই মানে অলপ লৰাই দিছিলোঁ, নহ'লে তলত লাগি যাব পাৰে, সেইকাৰণে মাজে মাজে অলপ লৰাই দিব। আৰু এয়া চাওক, যেতিয়া মই প্ৰেছ কৰিছোঁ অলপ জোৰেকৈ কৰিছোঁ, কিন্তু কাটিছে অলপ জোৰেকৈ কৰিছোঁ। আৰু এতিয়া মই চাউলখিনি পূৰা কোমল হৈ গ'ল। এতিয়া মই চাউলখিনি ইয়াত দি দিম। আৰু এটা কথা, পোলাওত সদায় উতলা পানীহে ব্যৱহাৰ কৰিব। এইখিনি চব্জি দিয়াৰ সময়তে আপোনালোকে আৰু এটা গেছত গৰম পানী কৰি ল'ব। আৰু ইয়াত মই একেবাৰে উতলা গৰম পানী ব্যৱহাৰ কৰিছোঁ। এইদৰে বনাব পাৰে। আপোনালোকে যদি ভাবে বাসমতী ৰাইচ যদি নালাগে, তেতিয়াহ'লে আপোনালোকে জহা চাউল আছে, জহা চাউল দিও বনাব পাৰে। সেইটো দিও ভেজ পোলাওটো খুব ভাল হয়। আৰু পনীৰ দিও বনাব পাৰি, চয়াবিন দিও বনাব পাৰি, বহুত ধৰণৰ আছে। মই বাৰু ৰেচিপিবোৰ লাহে লাহে শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। আৰু এতিয়া এইখিনি মই অলপ উতলিবলৈ দিম। আৰু ইয়াত পানী মোৰ কম লাগিছে, পানী এতিয়া অলপ দিছোঁ মই পানী। আৰু এইখিনি গৰম মছলা, এইখিনি যিমানখিনি খাৰা গৰম মছলা আছে মানে মই চব লৈ লৈছোঁ। ডাঙৰ ইলাচি, সৰু ইলাচি, তাৰপিছত এই গোল গোল কিবা, এইকেইটা নাম নাজানো মই, মছলা দোকানীয়ে দিছে। আৰু চব দি দিছোঁ। আৰু এটা কথা, তেজপাত দিছোঁ। মই মানে তেলত কেতিয়াও গোটা গৰম মছলা নিদিওঁ, কাৰণ তেলত দিলে কি হয়, ভজাৰ পিছলৈকে চেণ্টটো নাথাকে। সেইকাৰণে মই পোলাও বনাওঁতে সদায় যেতিয়া পানী দিম, চাউলত পানী দিওঁ, সেই সময়তে মই ব্যৱহাৰ কৰোঁ। তেতিয়া ইয়াৰ ফ্লেভাৰটো খুব ভালকৈ
মানে ওলায় আৰু থাকে। আৰু এয়া চাওক এইখিনি, আৰু যিহেতু বাচমতি ৰাইচে পানী বহুত বেছি খায়, মই মানে অলপ পিছত চাউলখিনি হেৰি কৰি চেক কৰি মই যদি লাগে তেতিয়াহ'লে দিম, আৰু নহ'লে মই ঢাকি দিম। আপোনালোকে এইদৰে হাতেৰে টিপি চাব, যদি অলপ কোমলৰ নিচিনা হৈছে তেতিয়াহ'লে অলপ পানী থাকোঁতেই এইধৰণে ঢাকি দিব, তেতিয়া চাউলখিনি খুব ধুনীয়া হয়। এয়া চাওক এইখিনিত আৰু অলপ পানী লাগিব, বহুত টান হৈ আছে, আৰু অলপ পানী লাগিব। আৰু যিহেতু মই তেলো কম দিছোঁ, বেছি তেল দিলে পানী কিন্তু অলপ কম দিলেও হয়, কিন্তু বেছি তেলটো খোৱাটো ইমান ঠিক নহয়। আৰু ইয়াত মই অলপ গৰু ঘিউ দিছোঁ। গৰু ঘিউৱে পোলাওৰ ফ্লেভাৰটো আৰু বহুত বঢ়াই দিয়ে, বহুত ভাল লাগে খাবলৈ। আৰু এতিয়া অলপ অলপ পানী থাকোঁতেই আমি এইটো ঢাকি দিম। আৰু এয়া চাওক মোৰ পোলাও ৰেডি হৈ গ'ল। কিমান ধুনীয়া হৈছে, কালাৰটো চাওকচোন কিমান ভাল হৈছে। আৰু ইয়াৰ লগত আপোনালোকে চালাড বনাই খাব পাৰে। আৰু মই আজি কণীৰ লগত খাম। ইয়াত মই কণী কেইটামান বইল কৰি পেলাই মই ইয়াতে হেৰি কৰি দিছোঁ আজি। আৰু এইদৰে কণীৰ লগতো এইটো ভেজ পোলাওটো কণীৰ লগতো খাব পাৰি, আচাৰ চালাড বহুত ভাল লাগে খাবলৈ। আৰু ঠাণ্ডাৰ দিন বহুত মজা লাগে খাবলৈ।